फ्रेंड्स गुड मॉर्निंग সকলকে স্বাগতম জনাই আজি ভিডিওটি আৰম্ভ কৰিবলৈ লৈছো আৰু আজি ভিডিওটিত মই আপোনালোকক এটা পনীৰৰ ৰেচিপি দেখুৱাম আৰু মই কেনেকৈ বনাইছো পনীৰৰ ৰেচিপিটো হেয়াহে আপোনালোকলৈ আসলতে আগবঢ়াম আৰু আপোনালোকে কেনে ধৰণে বনাই হেয়া মোক কমেন্টত যোগেদি ক'ব বুলি মই আশা কৰিছো যদি মোৰ ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগে তেনেহলে লাইক কমেন্ট আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু আজি ভিডিওটোত মই অকল ৰেচিপিয়ে নহয় আৰু আয়নৰ আজিকালি কি কৰি থাকে কিনো ধেমালি কৰে সেইটোও দেখাম গতিকে আহক ভিডিওটো আৰম্ভ কৰো ফাৰ্ষ্টতে আলুখিনি বইল কৰি লম এতিয়া ক্যাপসিকাম আৰু বিলাহী পিয়াজ আদা নহৰু জলকীয়া এইখিনি গুটেইখিনি লৈ লৈছো আৰু লগতে ইয়াত লং ইলাচি দালচিনি আৰু জিৰাও আছে অকন ক্যাপসিকাম আৰু লং ইলাচি দালচিনি বাহিৰে বাকি গুটেইখিনি মিক্সাৰ দি লৈছো বিলাহীখিনি গুটিখিনি আতৰাই ললো ক্যাপসিকামখিনি গুটিখিনি আতৰাই লৈছো আলুখিনি বইল হৈ গল এইখিনি অলপ পিটিকি লৈছো পনীৰখিনিও টুকুৰা টুকুৰকে কাটি ললো এতিয়া এখন পেন বহাই লৈছো ইয়াতে গৰু ঘিউ দিম এটা আসলতে আজি মিঠাতেল ইউজ নকৰো গৰু ঘিউ ব্যৱহাৰ কৰিছো গৰু ঘিউ মানে অনপনা ঘিউ या फ्राई कर লৈছো প্ৰথমতে পনীৰখিনি ৰঙচুৱাকে অলপ ফ্ৰাই হৈ গল ইয়া দেখিছেনে অলপ ৰঙচুৱাই হল এইখিনি অলপ ঘিউ দি লৈছো আকৌ তাতে মিক্সাৰ যিখিনি পিচিছিলো এইখিনি প্ৰথমতে ইয়া দি ললো ইয়াতে লং ইলাচি দালচিনি জিৰা এইখিনিও দি লৈছো আৰু ভালকে এইখিনি লৰাই লম অলপ দেৰি কেঁচা কেঁচা ভাতটো অলপ গৈছেগে এতিয়া ইয়াত নিমখ অকণ দিছো সোৱাদ অনুসৰি হালধিও দি দিছো জোখমতে ভালকৈ লৰাই লৈছো আকৌ এবাৰ এইখিনি অকণমান উতলিছে আৰু ইয়াতে এইখিনি আলুখিনি যিখিনি পিটিকি থৈছিলো সেইখিনিও দি ললো দি পেলাই এইখিনিও অলপ দেৰি ভাজি লম আলুখিনিও এনেদৰে ভালকৈ লৰাই 2 মিনিট মান ভাজি ললো এতিয়া ইয়াত কাটি থোৱা ক্যাপসিকামখিনি দি দিম এইখিনি দি লৈ ভালকৈ অলপ লৰাই অলপ দেৰি ঢাকন মাৰি এইখিনি ভিজিবলৈ দিম এয়া আয়ান উঠিলেই অকমান চকু মেলিছে আৰু ই উঠিলৈ আজিকালি বৰ দিগদাৰ নকৰে মোৰ হেতুৱে ভাল লাগে আসলতে লৰাটো চক এনেকে চাই থাকে মুলে একদম বহুত দেৰি এনেকে তাৰ যেতিয়ালৈকে টোপনি জালটো নাই থাকিব আৰু লাহেকে উঠিব আৰু এতিয়া আমাৰ পেটটো শুই আছিলে আৰু এতিয়া ধুনুনকে উঠি গলা উঠি পেলাই এতিয়া দিগদাৰ নকৰে ইয়াৰ মাৰ লগত খেলি থাকিব ধুনুনকে পুপু যাব ন দিছে পানীটো অকমান শুকাই গৈছে আকৌ অকন দি লম অকনমান পানী দি ললো আৰু এইখিনি আকৌ অকন উতলিবলৈ দিছো ইয়াতে এতিয়া ভাজি থোৱা পনীৰখিনি দি দিম এয়া মোৰ ৰেচিপি প্ৰায় তৈয়াৰ হৈ গল আৰু খুব ধুনীয়া গোন্ধ ওলাইছে খাবলৈ বহুত বেছি টেষ্টি হয় এনেদৰে বনাই চাবচোন ঘিউ দি আৰু আপোনালোকে জনাব আপোনালোকৰ মতামত কেনেকুৱা পালে মোৰ ভিডিওটো চাই এয়া লৰা উঠিলৈ এয়া বাগৰিছে ই আজিকালি বাগৰিব পৰা হৈছে এনেদৰে হি নিজে নিজে বিচনাতে উমলি থাকে খালি অলপ চকু কান দি থাকিব লাগে আৰু বাগৰি থাকে যে এয়া ৰেডি হৈ গল মোৰ আজি ৰেচিপিটো এয়া আজি ৰেচিপি আৰু আজি ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিল মোক জনাবলৈ একদম নাপাহৰিব আৰু এতিয়াও কৈছো শেষত যে যিসকলে মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিব প্লিজ আৰু আপোনালোকেও কেনেকৈ ধৰণে ৰেচিপি এনেদৰে বনাই মোক কমেন্টৰ যোগেদি জনাব